আহিলু তই মোতকো ওখ হৈ গ'ল নিব চাওঁ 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 ওচৰলৈ ওচৰলৈ সঁচাকৈ বে তই মোতকো ওখ হৈ গ'লি কি যে ক সমানেচোন নহয় তই ওখ হৈছ কি খাইছ কচোন তই আবে ক'তনো ওখ হৈছো নাই তই ওখ হৈছ কি খাইছ কচোন তই কি খাবি আৰু ভাত দাইল সেইবোৰে খাবি আৰুনো ভাল ভাল কি দিব ঘৰত আবে মই কেনেকৈ চাপ হৈ গ'লো তোক কেবি বাদ দে সেইবোৰ কথা অংক ছাৰ আহিছেনে কি আজি এতিয়ালৈকে নাই হাবিছে কৃষ্ণ প্ৰভু আজি নাহিলে হয় আৰু দেই সঁচাকৈ দেই নাহিলে হয় আৰু দেই অ' দীক্ষিতা শুনাচোন অঁ কি হ'ল এই অংক ছাৰ আহিলে নে বাৰু অঁ এতিয়া পাইছেহি অংক ছাৰ কিলা অ' পালেহি পায় এই জহনীটো মই নাথাকে কিনো মোটা চটা বেয়া হৈ যায় দেই কিন্তু আরে রমেন কিয় এপিনে ঘুরি দিলাম নাই নে ও বলা বলা ক্লাস লব হইছে বলা বলা ও রমেন আজি তই একফালে বহিবি দেই মই একফালে নবহু তই একফালে বহিবি তই মোতকো ওখ হৈ গলি এইটো কাৰণে তই আগত বহিবি আবে ওখ হোৱা আছে কি মতলব মই জমা ওখ হলোৱে কিনো দেশখন ফালিলো একেটা কথাকে বাই বাই কৈ থাকিবি দেই মোক খং উঠি যায় আকৌ কিন্তু হ'ব দে মই বহিম আহ আগলৈ আহ গুড মৰ্ণিং গুড মৰ্ণিং গুড মৰ্ণিং বোৱা বমেন কালি যে দিছিলো ফৰ্মুলা মুখস্থ কৰিলিনে আকৌ মোকে সুধিলে পাই অঁ ছাৰ কৰিলো এইফালে আহ অঁ ছাৰ A plus B whole square এই ফৰ্মাটো ক অ স্যার এ এ এ প্লাস বি মাইনাস এ এ কি গাছ কালিয়াতি কি কইলি নহয় স্যার মানে মই এই ফৰ্মুলাটো মুখস্থ কৰা নাই বাকি কিটাহে কৰিলু গাছন বাৰ ইটো এ মাইনাস বি হোল স্কোয়ার এ কি হলি দহ তয়া অঁ চাই গৈছো তই এক দুইখন গাচোন বাৰু এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ মোক আকৌ উজুটো নিদিয়ে তাহে উজুটো ধৰিবলৈ পুৰণখনৰ পাঁচ ঘৰটো গা পাঁচ এগুণ পাঁচ পাঁচ দুগুণ দহ পাঁচ তিনিগুণ পোন্ধৰ পাঁচ চাৰিগুণ পঁচিছ পাঁচ ছয়গুণ ত্ৰিছ পাঁচ আঠগুণ চল্লিছ পাঁচ ন গুণ এশ পাঁচ দহ গুণ দুশ কি গাইছ এইবোৰ ধৰক এইবোৰে শুকালো মই ৰাম ৰাম পাঁচ দহ গুণ বোলে দুশ হেনো এনেকুৱা গৰু পিন দিব লাগে তহঁতক এইফালে আঠ দুটা মাৰ খাবি আজি তহঁতি দুটাই যা এতিয়া তহঁতৰ দুটাক কাইলৈ সুধিম এতিয়া যা চব চাল মাৰি নিদো নিজক পাকি যে পতকা নাথাকিলেও সপোন বহুত বাকী।